এইয়া জলকীয়াখিনি অলপমান ৰ'দত দিছোঁ আজি ৰাতি এইখিনি তেলত ভৰাই পেলাব পাৰিম আৰু লগতে ঘৰৰে তামোল গাঁতত ভৰাই থৈ দিয়া আছিলে সেয়া মায়ে উলিয়াই মেলি এইয়া ৰ'দত দি থৈ দিছে হেল্ল' এভৰিৱান কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলো ভালে আছে কুশলে আছে আপোনালোকে হয়তো ভাবিছে আজৰি কুইজিন ক'লৈ গ'ল ইমান দিন ভিডিঅ' দিয়া নাই আচলতে মোৰ পৰীক্ষা হৈ থকাৰ বাবে আপোনালোকৰ আগলৈ মই আগৰ দৰে ভিডিঅ' দি থাকিব পৰা নাই সেয়ে ভাবিলোঁ আজি সৰু ভিডিঅ' এটা বনাই আপোনালোকৰ আগত মোৰ মনৰ কথাখিনি প্ৰকাশ কৰোঁ অলপমান ফ্ৰেছ হৈ মেলি মই মোৰ প্ৰয়োজনীয় কাম কিছুমান কৰি থাকোঁতেই সময়নো কেতিয়া আগবাঢ়িল গমকে নাপালোঁ ইতিমধ্যে ৰ'দত শুকাই লোৱা জলকীয়াখিনিত মই লং দালচেনি ইলাচি জনিগুটি আৰু তৰা ফুল অলপমান গৰম কৰি খুন্দি লৈ ভালদৰে মিহলাই লৈছোঁ মাত্ৰ এটা মিহি মিহি ফ্লেভাৰ আহিবৰ কাৰণে আৰু লগতে অলপমান নিমখো দি লৈছোঁ ইতিমধ্যে মই কেৰাহীখনত মিঠাতেল অলপমান গৰম কৰি ঠাণ্ডা কৰি লৈছিলোঁ সেইখিনি মই এতিয়া জলকীয়াখিনি অলপ মিহলাই দিছোঁ ভালদৰে যিহেতু আমাৰ ঘৰত মছলা বৰ বেছিকৈ নচলে সেইটো কাৰণে অলপমান জাষ্ট মিহি মিহি ফ্লেভাৰ এটা আহিবৰ কাৰণেহে মই গোটা মছলা দিলোঁ ইতিমধ্যে মোৰ জলকীয়াখিনি বটলত ভৰাব পৰাকৈ ৰেডি হৈ গ'ল এতিয়া এইখিনি কণ্টিনিউ একমাহমান ৰ'দত দিয়াৰ পিছতহে ধুনীয়াকৈ খাব পাৰিম পৰীক্ষা হৈ আছে যদিও আপোনালোকৰ আগলৈ মই এনেদৰেই মাজে মাজে ভিডিঅ' আগবঢ়াই থাকিম আৰু মনৰ কথা ক'বলৈ আহিম ভিডিঅ'টি চাই ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি মোক উৎসাহ দিবলৈ নাপাহৰিব আজিলৈ আহোঁ ধন্যবাদ Thank you for watching. Make sure to subscribe and hit the notification bell so you don't miss any new videos.